ইমান জটিলও লাগে নে আপোনাৰ লোকৰ ফালে কমেণ্ট কৰি জনাব আপোনালোকে চিনি পায় নে নাপায় কমেণ্ট কৰি জনাব হেল্ল' গাইছ ৱেলকাম বেক টু ৰিংকুছ ব্লগ ৰিংকুছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই আছোঁ বৰ্তমান তিনিচুকীয়াত মামাৰ ঘৰত মামাৰ ঘৰত কি কি খেতি কৰিছে চাওঁচোন আহক আমাৰ ঘৰত কি কি খেতি আছে আমি তাকে দেখুৱাম আহক আহক আমি চাই যাওঁ দলিয়াই দিলি যে প্ৰথমতে আছে আমি মূলা ৰুই থৈছোঁ মূলা দুই ধৰণৰ আছে এইটো আপোনালোকে দেখিছে চাগে ৰঙা ৰঙাকৈ হয় কিন্তু এইখিনি বগা এইখিনি ডাঙৰ হৈছে এইখিনি ৰঙাখিনি ইমান ডাঙৰ হোৱা নাই আৰু এইখিনি হৈছে আৰু ইয়াত বহুতো খেতি আছিলে কিন্তু ইতিমধ্যে সিমান নাই আৰু এইখিনি হৈছে লাই শাক এইফালে লাই শাকৰ পুলি ৰুই থোৱা আছে আৰু এইবোৰ ফুল ফুলি আছে এইবোৰ আগতেই ৰোৱা তাৰপিছত আৰু এইফালে আছে এইফালে ইয়াত ডাংবডি কৰা আছে আৰু এফালে ইয়াত তিতাকেৰেলা দি থোৱা আছে পুলি ওলাইছে চব অংকুৰিত হৈছে আৰু ভাইটিয়ে মূলা এটা উঘালি লোৱা যে নহয় নাই নাই খালা পুৰিছিলে এনেকে আৰু মূলা চাই চাওক ইমান ডাঙৰ হৈছে এইটো হৈছে বগা মূলা আৰু পিংক কালাৰ মূলা আছে পিংক কালাৰ মূলাটো চিঙি দেখাই দিবা পিংক নহয় ৰেড এটা এটা ডাঙৰ এটা উঘালি দেখাই দিয়া ডাঙৰ এটা এইজোপা কোনজোপা ৰঙা মূলা অলপ ডাঙৰ এইটো চক ইমান ডাঙৰ চিঙো না আই বহুত গুড বগা মূলাহে গছজোপা বেলেগ ধৰণৰ কিন্তু বগা মূলা আৰু এইফালে চক তিতাকেৰেলা দি আছে আৰু এইফালে মমাহঁতৰ ইয়াত চাহ বাগান আছে তালৈকে আৰু এইফালে ইয়াত তামোল পুলি পচাই থৈছে ৰুবৰ বাবে এইফালে চক এডাল অইলে তেলৰ বাবে ইয়াত তেল ওলাব পাৰে সেইকাৰণে মাৰি পুতি থৈ গৈছে তাত মেচিন বহাই চাব তেল আছেনে নাই যদি তেল ওলাই যায় আৰু এয়া হৈছে জাতিলাও বাৰী ইয়াৰ চক জাতিলাও লাগি আছে কলিয়াইছে ইমানটি হৈছে জাতিলাও আৰু এইফালে লৈ যাওঁ চক জাতিলাও জাতিলাও চক কিমান জাতিলাও লাগিছে যোনফালে চায় সেইফালে জাতিলাও এটা এইটো এইটো অলপ ডাঙৰ হ'ল আৰু এটা এইটো আৰু ক'ত চাই এজোপা হৈছে ৰঙা আলু হয় নাই আৰু এইফালে ইয়াৰ জাতিলাও চক ইমান লাগিছে ঢেৰ কলিয়াইছে আৰু এয়া বিকনে আৰু এইফালে বগা জাতিলাও আৰু আপোনালোকক বেলেগ বস্তু এটা দেখাই আছোঁ যিটো দেখিলে আপোনালোকে ইয়ে কিয়া হোৱা ইয়ে দেখোঁ কিমান জাতিলাও লাগিছে চক কিমান জাতিলাও লাগিছে চক এইডাল ঠাইতে একদম অসংখ্য জাতিলাও লাগিছে আৰু কলিয়াইছে চক ইমান জাতিলাও লাগে নে আপোনাৰ লোকৰ ফালে কমেণ্ট কৰি জনাব আৰু এইফালে ৰঙলাও আছে এনেকৈ ৰঙলাও দি থৈছে আৰু এইখিনি হৈছে মাটি কঁঠাল য'তে ভৰি দিয়ে ত'তে টেঙেচি চক টেঙেচিয়ে টেঙেচি কিমান লাগে এভেল ভেল এয়া গাজৰ চক এয়া ভাইটিয়ে গাজৰ কৰিছিলে খতম হৈ থাকিলে আৰু এইফালে চক ইয়াত জিলমিল আছে আৰু এজোপা বিলাহী গছ জোপা কোমোৰা গছ আৰু এইফালে আছে এজোপা এয়া হৈছে দুলবন আপোনালোকে নিশ্চয় চিনি আৰু এয়া হৈছে বন্ধাকবি আৰু লগতে ফেচবিনো আছে এইখিনি হৈছে ফেচবিন বন্ধাকবিৰ মাজতে দিয়া আছে আৰু এইবিলাক লাই পুলি এয়া বিলাহী আৰু এইফালে এজোপা গছ চিনি পাইছে নাই আপোনালোকে এজোপা হৈছে মাখিয়তী গছ গৰু খেদাবলৈ ব্যৱহাৰ কৰা হয় গৰু বিহুৰ দিনা
যেহেতু গৰু বিহু পালেহি সেইকাৰণে ফুলিলে আৰু চক। আৰু এইবিলাক দেখিবলৈ পাইছে মান ধনিয়া, আৰু এইফালে হৈছে এজোপা তিতা ভেকুৰী গছ, এয়া হৈছে কণ বিলাহী। এয়া চব কণ বিলাহী লাগি আছে। আৰু এইফালে ইয়াৰ বন্ধাকবি খেতি কৰা আছে, ইয়াৰ বন্ধাকবি আৰু ওচৰতে লাই আছে, আৰু এইখিনি মটৰমাহ, আৰু এইখিনি গাজৰ, এইফালে ইয়াৰ বিলাহী আছে, আৰু ইয়াৰ বস্তাত ভূত জলকীয়া আছে, ইয়াৰ ভূত জলকীয়া লাগি আছে। এই চক ভূত জলকীয়া, আৰু এইফালে মান ধনিয়া চক য'তে ত'তে গজি আছে, য'তে ত'তে য'তে খোজ দিয়ে ত'তে মান ধনিয়া। আৰু এজোপা তিতা কেৰেলা, কেৰেলা কলিয়াইছে। আৰু এইফালে হৈছে এজোপা জাহাজীয় কল, কলৰ চাইজ দেখিছে নাই কিমান ডাঙৰ চক। এই গছজোপাৰ নাম হৈছে ফুই টেঙা, কি পুই টেঙা নে ফুই টেঙা, পুই টেঙা, নামটো কি ফুই টেঙা, ফুই টেঙা, ফুই টেঙা লতা বেল বুলি কয়, লতা বেল। আপোনালোকে চিনি পায় নে নাপায় কমেণ্ট কৰি জনাব। গছজোপা হৈছে এজোপা লতাজোপা, পাতখিনি এনেকুৱা। নেদেখা ফল বুলি কবি দেই, ধুনীয়া নহয় ৰংটো মোৰ দেখে, ভিতৰতো দেখিবলৈ এনেকুৱা। এজোপা ঝাউ গছ চক, ইয়াৰ পৰাই ঝাউ বনাই ঘৰ খৰা ঝাউ। নামটো কৈ দিয়ক, একদম মুখ কাটছে রে।